ফুলকবি আজি দুপৰীয়া সাজাৰ বাবে। আজি সোমবাৰ হেতুকে আজি মাছ মাংস নাই। আকাশে দুমদুমি বাজে কৰে শংখ ধ্বনি, আজি ৰন্ধৰ ঘৰে জন্ম হৈছে যদুমণি। হে আহা সখী আহা বাই, নন্দৰ ঘৰে যাওঁ, যশোদাৰ পুত্ৰ হৈছে নয়ন ভৰি চাওঁ। আকাশে দুমদুমি বাজে কৰে শংখ ধ্বনি, আজি ৰন্ধৰ ঘৰে জন্ম হৈছে যদুমণি। গৰম পানী দি থলোঁ অলপ। কেইটামান চাওমিন দিম বুলি ভাবিলোঁ, ইয়াতো অলপমান গৰম পানীয়ে দি থলোঁ। এইবাৰ আলু এটা কাটি দিওঁ। সুখ দুখৰ মাজতেই মানৱ জীৱন, সকলোৰে ঘৰত দুখ অশান্তি, সুখ দুখ আছে, সেইবুলি দুখ কৰি আমি বহি থাকিলেও নহ'ব। এয়া যে ভিডিঅ' কৰোঁ, এয়া অলপমান শান্তি হাঁহি ধেমালিৰ বাবে। ফেচবুকত বন্ধু বান্ধৱী লগ পাই বহুত ভাল লাগিল। এনেকৈ আমি সুখ শান্তিৰে থাকিব বিচাৰোঁ। সকলোৰে সংসাৰত দুখ আছে, সেই দুখ পাহৰি আমি হাঁহি ফূৰ্তিৰ মাজেৰে দিন নিয়াব লাগিব, যাতে সকলোৰে ভাল হয়। নিজৰ সংসাৰখন যাতে আমি ভালদৰে চলাই নিব পাৰোঁ, তাকে সদায় কামনা কৰোঁ। আজি যিহেতু সোমবাৰ, সেইবাবে পিঁয়াজ দিয়া নাই, পিঁয়াজ নহৰু আদা অলপমানকে দিলোঁ তেতেলীয়াই। চাওমিন আগত দিলোঁ অলপ। আজি মোৰ বোৱাৰীয়ে কাপোৰ ধুই আছে, সেইবাবে মই আৰম্ভ কৰিলোঁ, নহ'লে দুপৰীয়াৰ সাজৰ বাবে হয়তো পলম হ'ব। মই আৰম্ভ কৰি দিলোঁ। চাৰিওফালে মেনেজ কৰিবই লাগিব, যিহেতু ভালে কুশলে আছোঁ, গতিকে কাম কৰাৰ আপত্তি নাই, অলপ চলপ কৰিবই লাগিব।
এবার জিরানি অঁ কামহে কৰা খাৱাটো নাই খাব লাগে খাব লাগে